নমস্কাৰ চাকতসকল বিকাশ ডুগেশ্যন চেনেল সকলোকে আকৌ আপোনাৰ স্বাগতম জনাইছোঁ আজি এইটো ভিডিঅ'তে আলোচনা কৰিম অসম জাতীয় বিদ্যালয় ক্লাছ ছিক্সৰ অসমীয়াৰ পাঠ নং আঠ ঠেৰাকাউৰী আৰু টিপচী ইয়াৰ আজি প্ৰশ্নোত্তৰখিনি আলোচনা কৰিম তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ থওঁ যে এইৰ পৰা যিসকলে দুই প্ৰশ্নোত্তৰখিনি চোৱা নাই ভিডিঅ' লিংক ডিছক্ৰিপশ্যন দি আছে তাতে আপোনালোকে গৈ চাব পাৰিব আৰু বহুতে কমেণ্ট কৰি আছে এই ভিডিঅ'টো দিবৰ কাৰণে ছেকেণ্ড পাৰ্টটো সেয়ে মই এই ভিডিঅ'টো খৰখেদাকৈ আপোনালোকৰ বাবে বনাই দিলোঁ তেনেহ'লে দেৰি নকৰি আমি ভিডিঅ'ৰ মাজলৈ আগবাঢ়োঁ যে প্ৰথমে তিনি নম্বৰ প্ৰশ্নটো কৈছে যে কোনে কাক কৈছিল লিখা ইয়াৰে প্ৰথম ক নম্বৰটো আমাৰ দি আছে যে আমাৰ ক নম্বৰটো সখী মই এতিয়া তোমাক খাব পাওঁ ইয়াৰ উত্তৰটো লিখিব লাগিব এনেকৈ যে থেৰাক কাউৰীটোৱে টিপজী চৰাইটোক কৈছিল এনেকৈ লিখিলে হৈ যাব তাৰপিছত খ নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছতো মোৰ ঘৰত গঢ়া টেকেলি নাই ইয়াৰ ঋতুটো লিখিব লাগিব যে কমাৰে ঠেৰাকাউৰীটক কৈছিল এই কথাটো তাৰপিছত গোৱা নম্বৰটো কৈছে যে ইয়াৰ পিছত প্ৰশ্নটো তুমি যদি মোক গাখীৰ খুৱাব পাৰা তেন্তে মই মহ মাৰি দিব পাৰ ইয়াৰ ৰুতটো লিখিব লাগিব যে কুকুৰে ঠেৰাকাউৰীক কৈছিল এই কথাষাৰ এনেকৈ বাইকেই লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছত চাৰি নম্বৰ প্ৰশ্নটো যে তুমি জনা অ অসমৰ আন চৰাই কেইবিধমানৰ নাম লিখা ইয়াৰ উত্তৰটো লিখি ল'ব এনেকৈ যে শালিকা ঘৰচিকা কপৌ অহৈ মইনা বুলবুলি হেতুলুকা মৌ পিয়া ফেট দহি কটৰা কেতেকী টুণী আদি বিভিন্ন চৰাই অসমত পোৱা যায় এইকেইটা নাম লিখি দিলে হৈ যাব তাৰপিছত প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছত পাঁচ নম্বৰখিনি যে বুজা আৰু লিখা ইয়াৰে প্ৰথমটো আমাক বুজিব দিছে তাৰপিছত লিখিব দিছে ইয়াৰ প্ৰথমটো আমাৰ দিয়ে আছে যে সাগৰ সাগৰ মানে হৈছে সমুদ্ৰ বা বাৰিধি বা জলধি ইয়াত আমাৰ প্ৰথমত দি আছে তাৰপিছতো আমাৰ দি আছে যে মেঘ ইটো আমি লিখিম যে জলত জলধৰ দাৱৰ অমুত নীৰত বাৰীত এইকেইটা যিকোনো তিনিটা লিখি দিলে হৈ যাব তাৰপিছততো দিয়া আছে আমাৰ ৰাতি ৰাতিটো লিখিলে হ'ল যে নিশা লিখিলে হ'ল তাৰপিছত ৰজনী বা জামিনী বা ক্ষমা বা খন্দা বা ট্ৰিয়ামা এইকেইটা যিকোনো তিনিটা লিখি দিলে হৈ যাব তাৰপিছতো দি আছে যে ইয়াৰ পিছতো দিন দিন মানে বা দিব্যা বা দিৱস বা পোহৰ বা পুৱা বা দিবাকৰ এইকেইটা যিকোনো এটা লিখি দিলে হৈ যাব তিনিটা তাৰপিছতো দিয়া আছে যে আকাশ আকাশ মানে হৈছে গগন বা সৈন্য বা বম বা অম্বৰ বা নীলিমা এইকেইটা যিকোনো তিনিটা লিখি দিলে হৈ যাব তাৰপিছতো দিয়া আছে যে ইয়াৰ পিছৰ পানী পানী মানে হৈছে জ্বৰ বা অ বা বাৰী বা প্ৰাণ বা ধৰ্তী বা মদুনী বা পৃথিৱী এইকেইটা যিকোনো তিনিটা লিখি দিলে হৈ যাব আজিলৈ মানে আৰু ইয়াৰ পিছৰ প্ৰশ্নটো নিলিখিলেও হৈ যাব কাহিনীটো তোমাৰ নিজৰ ভাষাৰে কোৱা এইটো ক'ব দিছে এইটো নেলাগে বেছি ইম্পৰ্টেণ্ট নহয় তেনেহ'লে আজিলৈ ইমানে আৰু যদি চেনেলটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ' নতুন নতুন পাবৰ বাবে আজিলৈ ইমানে ধন্যবাদ